Welcome to Gaseng eMarketing LLP. Gaseng eMarketing LLP লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। প্ৰিয় বন্ধু, মই আজি গাসেংৰ ৰেজিষ্ট্ৰেচন প্ৰক্ৰিয়াটো অলৰেডি মই আগৰ ভিডিঅ'টোত নিৰ্মাণ কৰি দেখুৱাইছিলোঁ কেনেকৈ গাসেংৰ ৰেজিষ্ট্ৰেচন কৰিব লাগে। আজি মই আপোনালোকক দেখাব বিচাৰিছো যে গাসেংত লগইন কেনেকৈ কৰে আৰু লগইন কৰি মেলি আপোনালোকে কেনেকৈ ৱাচ এডছত গৈ আপোনালোক কেনেকৈ উপাৰ্জন কৰিব পাৰি এই কথাখিনিকে মই আপোনালোকক বিশদভাৱে জনাবৰ কাৰণে আজি এই ভিডিঅ'টি নিৰ্মাণ কৰিছোঁ। আপোনালোক প্ৰথমে আমাৰ মোবাইলত থকা প্লে ষ্ট'ৰত ক্লিক কৰিব লাগে। প্লে ষ্ট'ৰত ক্লিক কৰিলে আমি যদি গাসেং ই মাৰ্কেটিং বুলি মাৰোঁ, গাসেং ই মাৰ্কেটিং LLP বুলি যদি আমি চাৰ্চ কৰোঁ তেতিয়াহ'লে ওলাই আহে। এইটো মই অলৰেডি যিহেতু ডাউনলোড কৰি থৈছোঁ, চ' মোৰ অপেন বুলি আহিছে। আপোনালোকে ডাউনলোড তাত গৈ ডাউনলোড কৰি ল'ব, তাৰপিছত ইনষ্টল কৰিব। আমি অপেন কৰিলোঁ। অপেন কৰাৰ লগে লগে আমি এটা ছেকশ্যন পাওঁ। এই ছেকশ্যনটো হৈছে লগইন ছেকশ্যন, লগইন অপশ্যন। লগইনটোত আমি যদি ক্লিক কৰোঁ এনেকৈ ওলাব। ইয়াত যিহেতু আপুনি আইডিটো যেতিয়া ক্ৰিয়েট কৰিছিলে, ক্ৰিয়েট কৰাৰ পিছত আপোনাক ইউজাৰ আইডি আৰু পাছৱৰ্ড এটা দিয়া যায়। তাৰপিছত আপুনি 499 টকা কোম্পানীলৈ গাসেংলৈ দিয়াৰ লগে লগে আপোনাৰ আইডি সক্ৰিয় কৰি দিয়া হয়, অৰ্থাৎ এক্টিভ কৰি দিয়া হয়। যিহেতু ইয়াত আমি ইউজাৰ আইডিটো লিখিম, ইউজাৰ আইডিটো হৈছে GML। মই বেলেগৰ ইউজাৰ আইডি এটা মই আপোনালোকক শ্ব' কৰিবৰ কাৰণেহে মই সেইটো লিখিছোঁ। চ' আপোনালোকৰ নিজৰ আইডিসমূহ আপোনালোকে ইয়াত পূৰণ কৰিব। তাৰপিছত পাছৱৰ্ডটো দিব লাগিব, আপোনালোকৰ নিজৰ পাছৱৰ্ডবোৰ দি দিব। তাৰপিছত ইয়াত লগইনত ক্লিক কৰিব লাগে। লগইনত ক্লিক কৰিলোঁ, এতিয়া লগইন খুলিছে। খোলাৰ পিছত আপোনালোকে এই মেইন বাৰটোত ক্লিক কৰিব লাগে। ক্লিক কৰিলে আপোনালোকে 2 নম্বৰটো দেখিছে আপোনালোকে ৱাটছ এডছত আমি ক্লিক কৰি দিলোঁ। ৱাটছ এডছত ক্লিক কৰি দিয়াৰ লগে লগে যিহেতু গাসেঙে দিনত 5টাকৈ এডভাৰটাইজমেণ্ট গাসেঙে দিয়ে, চ' এইকাৰণে এই 5টা এডভাৰটাইজমেণ্ট ওলাই আহিছে। আমি ইয়াত চুৱেপ্ট কৰিব লাগে। ৰাইট চুৱেপ্ট কৰি মেলি আমি ইয়াত ৱাচ এণ্ড আৰ্ণটোত ক্লিক কৰিব লাগে। এইটো যেতিয়ালৈকে নীলা নহয় তেতিয়ালৈকে আমি ৰৈ দিব লাগে। এতিয়া নীলা হ'ল, আমি পুনৰ এইযোৰ চাই মেলি আমি বেক যাব লাগে। তাৰপিছত পুনৰ ৱাচ এণ্ড আৰ্ণত যাব লাগে, এনেকে ক্লিক কৰিব লাগে। এইটো ৰিপিট কৰিব লাগে, যেতিয়ালৈকে 5টা মিনিট আছো তেতিয়ালৈকে এইটো ৰিপিট কৰিব লাগে। মই ৰিপিট কৰি আছো। ইয়াত অলৰেডি ৱাচ এণ্ড আৰ্ণ বুলি দেখাইছে, এইটোত 4 নম্বৰ এডভাৰটাইজমেণ্টটো আমি ক্লিক কৰিছোঁ। এইটো হৈ গৈছে। তাৰপিছত আমি 5 নম্বৰ এডভাৰটাইজমেণ্টটো ক্লিক কৰিম। এই 5 নম্বৰ এডভাৰটাইজমেণ্টটো আমি ক্লিক কৰিলোঁ। তাৰমানে আমি আজিৰ যিমানখিনি আছিলে এডভাৰটাইজমেণ্ট আছিলে, গোটেই এডভাৰটাইজমেণ্টটো আমি 1, 2, 3, 4, 5টাকৈ আমি এডভাৰটাইজমেণ্টবোৰ চালোঁ। চোৱাৰ পিছত যদি আপোনালোকে এযোৰ কাপোৰ বা এই প্ৰডাক্টটো যদি আপোনালোকৰ পচন্দ হৈছে তেতিয়াহ'লে আপোনালোকে ভিউ প্ৰডাক্টছত গৈ মেলি আপোনালোকে সেইটো ক্ৰয় কৰিব পাৰে, কিনিবও পাৰে। সেইটো কিনিবলৈ যদি আপোনালোকৰ পচন্দ হৈছে তেতিয়াহ'লে আমাৰ সৈতে যোগাযোগ কৰিলে আমি গোটেই প্ৰক্ৰিয়াটো আপোনালোকক জনাব পাৰিম। তাৰপিছত এই পইচাটো ক'ত সোমালে, এই পইচাটো আমি চাবলৈ কাৰণে আমি পুনৰ হোম পেজটোলৈ গ'লোঁ। ডেশবৰ্ডৰ পৰা হোম পেজলৈ গৈ মেলি যিহেতু এডছ ইনকামৰ কথা কৈছোঁ, ইয়াত আমি ক্লিক কৰিলোঁ।
ভিউ কৰি আছো আমি এটা ভিউ কৰিম ভিউ ভিউ হৈ আছে তাৰপিছত এডছ ইনকাম যেহেতু 450 ইয়াত নেটৱৰ্কটো বেয়া হোৱাৰ কাৰণে লগে লগে আহা নাই আপোনালোকৰ যিটো এডছ ইনকামৰ টুডে ইনকাম এই পেণ্ডিং ইনকামত সোমাইছে এই পেণ্ডিং ইনকাম যেতিয়ালৈকে আপোনালোকে আপোনালোকৰ ডাউনলাইনত এজন হ'লে মানুহক আপোনালোকে জইনিং নিদিয়ে তেতিয়াহ'লে আজিৰ এই এডছ ইনকামটো ইয়াত 450 আপোনালোকৰ এই পেণ্ডিং ইনকামত সোমাই গৈছে তেনেকৈ আপোনালোকে দিনটো 15 টকাকৈ আমাৰ এডছসমূহ এডভাৰটাইজমেণ্টসমূহ চাই মেলি আপোনালোকে উপাৰ্জন কৰিলে আশা কৰিছোঁ এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকক মই বুজাবলৈ চেষ্টা কৰিছোঁ আৰু আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে আৰু পৰৱৰ্তী সময়ত আমাৰ গাছেঙৰ কেনেকৈ কে ৱাই চি কৰিব লাগে গাছেঙৰ পৰা কেনেকৈ পইচা উইথড্ৰ কৰিব লাগে এই গোটেই প্ৰচেছটোৰ ওপৰত মই ভিডিঅ' নিৰ্মাণ কৰিম আপোনালোকে চাই থাকিব এতিয়ালৈ নমস্কাৰ থেংক ইউ